পাঠদান অনুষ্ঠানত আমি উপস্থিত থাকিব পাৰিছো। যদিও ঠাণ্ডা এনেকা লাহে লাহে বতৰ নামি আহিছে, কিন্তু বহুত তেনেকুৱা একেবাৰে অসহ্য বতৰো হোৱা নাই যিটো নেকি আহি আছে। বতৰ ঠাণ্ডা নামি আছে আৰু এক সপ্তাহৰ পিছত হয়তো বা 2 সপ্তাহ 10 দিনমানৰ পিছতেই বতৰ বহুত ঠাণ্ডা হ'ব পাৰে। ডিচেম্বৰ 15 মানৰ পৰা যথেষ্ট ঠাণ্ডা অহাৰ সম্ভাৱনা আছে আৰু একেবাৰে ফেব্ৰুৱাৰীলৈ ঠাণ্ডা চলি থাকিব। ডিচেম্বৰ 15ৰ পৰা ফেব্ৰুৱাৰী একদম মানে 20 মানলৈ, ফেব্ৰুৱাৰী 20-25 হয়তো লাষ্টলৈকে, মাৰ্চৰ পৰাহে অলপ বতৰ আকৌ আমি ঠাণ্ডাটো কম পামগৈ, এপ্ৰিলৰ লাষ্টত আকৌ গৰমে আহি যায়, তেনেকে বতৰ সলনি হৈ থাকে। যি কি নহওক, আমি ঈশ্বৰে দিয়া বতৰ পৰিৱেশৰ লগত খাপ খাই আগবাঢ়ি থাকোঁ। প্ৰাৰ্থনা কৰোঁ প্ৰথমতে ঈশ্বৰৰ বাক্যলৈ যোৱাৰ পূৰ্বতে, আমাৰ মৰমীয়া দয়ালু পবিত্ৰ পিতৃ চেনেহবান ঈশ্বৰ, ধন্যবাদ কৰিছোঁ আমাৰ সকলো পাপ আমাৰ সকলো ধাৰ মাফ কৰি দিয়াৰ কাৰণে। প্ৰভু যীশুৰ পৰা ওলোৱা তেজেৰে তোমাৰ মৰমৰ প্ৰিয় সন্তানসকল হিচাপত আমি ইয়াতে গোট খাইছো, তোমাৰ অতি প্ৰিয় তোমাক ভাল পোৱা লোকসকল হিচাপত আমি ইয়াতে জমা হৈছো। গতিকে তুমি আমাক অনুগ্ৰহ কৰক যাতে তোমাক ভাল পোৱা লোকৰ বাবে যি মংগল আছে, আশীৰ্বাদ আছে, আৰু অধিককৈ যেন আমি ধনবান হ'ব পাৰোঁ, আত্মিক আৰু স্বৰ্গীয় ৰাজ্যত ধনী হ'ব পাৰোঁ। আমাক আশীৰ্বাদ কৰক, আত্মিকভাৱে অধিক বলৱান কৰক, বিশ্বাসত বাঢ়িবলৈ আশীৰ্বাদ কৰক। আৰু শেষ কালত আমি আছো এতিয়া, দিন অতি বেয়া সময়ত আমি জীয়াই আছো। এই পৃথিৱী পাপৰ পৰা আৰু পাপী হৈ গৈছে, মানুহবিলাক ধূৰ্তৰ পৰা আৰু ধূৰ্ত হৈ গৈছে, ঈশ্বৰৰ বিৰোধীৰ পৰা আৰু বিৰোধী হৈ গৈছে। এনে স্থলত আমি তোমাৰ সুবাতৰি প্ৰচাৰ কৰিবলৈ যথেষ্ট অসুবিধাত পৰিছো, তথাপি তুমি আমাৰ মাজত আছে আৰু তোমাৰ বাক্য আমাক বিলাবলৈ শক্তি দি আছে। ধন্যবাদ কৰিছো প্ৰভু। এতিয়া আমাক তোমাৰ বাক্যৰে আশীৰ্বাদ কৰক দয়া কৰি, যাতে আমি তোমাৰ গৌৰৱৰ কাৰণে ভাল খ্ৰীষ্টান জীৱন যাপন কৰিব পাৰিম, দয়া কৰি তোমাৰ লগত ভাল সম্বন্ধ ৰাখি চলিব পাৰিম। এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত কৰিছো, আমেন। আজি আমি এটা প্ৰশ্ন চাই আছো, আমি প্ৰশ্ন উত্তৰ শিতানত আছো। বুধবাৰে প্ৰশ্ন আৰু উত্তৰ। আজি প্ৰশ্নটো প্ৰথম যোখন 1:9 মিনিংটো কি বুজাই দিব পাৰিব নেকি? স্বীকাৰ কৰা, পাপ স্বীকাৰ কৰা আৰু বিশ্বাসী আৰু ধাৰ্মিক যি তেওঁ আমাৰ পাপ ক্ষমা কৰে, ইয়াৰ অৰ্থ মিনিংটো বুজাই দিব পাৰিব নেকি? কোনোবা ভাইয়ে প্ৰশ্ন সুধিছে, প্ৰথম যোখন আমি মেলিব লাগিব 1:9। প্ৰথম যোখন 1:9 মই পঢ়ি দিছো। কিন্তু আমি নিজ নিজ পাপবোৰ স্বীকাৰ কৰিলে বিশ্বাসী আৰু ধাৰ্মিক যি তেওঁ আমাৰ পাপবোৰ ক্ষমা কৰে আৰু সকলো অধৰ্মৰ পৰা আমাক শুচি কৰে। পাপবোৰ স্বীকাৰ কৰা আৰু বিশ্বাসী আৰু ধাৰ্মিক তেওঁ আমাৰ পাপবোৰ ক্ষমা কৰে, ইয়াৰ অৰ্থ আপুনি বুজাব পাৰিবনে? ইয়াৰ অৰ্থটো মিনিংটো কি আছে, এক্সপ্লেনেশ্যন বা বুজাব পাৰিবনে? উদ্ধাৰ পোৱা লোকবিলাকেও ঈশ্বৰৰ ওচৰত পাপ ক্ষমা পাবৰ কাৰণে প্ৰাৰ্থনা কৰিব লাগে। উদ্ধাৰ পোৱাৰ পিছতো আমি প্ৰাৰ্থনা কৰা উচিত ঈশ্বৰৰ ওচৰত পাপ ক্ষমা পাবৰ কাৰণে। কিন্তু এই যে প্ৰাৰ্থনা, আমাৰ প্ৰাৰ্থনা, এইটো অনন্ত জীৱনটো উদ্ধাৰ মুক্তিটো হেৰুৱাবৰ কাৰণে ভয়ত প্ৰাৰ্থনা কৰিব নালাগে। হেৰাম, পাপ কৰিলে আমি হেৰাই দিম, সেইকাৰণে আমি ইয়াক
উদ্ধার মুক্তিটো বচাই ৰাখিবৰ কাৰণে প্ৰাৰ্থনা কৰিব লাগে, তেনেকুৱা প্ৰাৰ্থনা নহয় উদ্ধাৰ পোৱা মানুহজনৰ প্ৰাৰ্থনাটো, বা তেনেকুৱা ক্ষমা নহয়। কাৰণ আমাৰ প্ৰাৰ্থনা উদ্ধাৰ পোৱাৰ পিছত ঈশ্বৰৰ লগত সম্বন্ধটো পুনৰ স্থাপন কৰিবৰ কাৰণেহে কৰা উচিত। ফেলোশ্বিপটো ভাঙি যায় আৰু সেই ফেলোশ্বিপটো পুনৰ মিলন কৰিবৰ কাৰণে আমি উদ্ধাৰ পোৱাৰ পিছতো পাপ ক্ষমা পূজা প্ৰাৰ্থনা কৰা উচিত। যেতিয়া এজনে উদ্ধাৰ পায় তেওঁ একেবাৰে অনন্ত পৰিত্ৰাণৰ কাৰণে উদ্ধাৰ পায়, আৰু তেওঁৰ পৰিত্ৰাণ কেতিয়াও তেওঁ হেৰাব নলগীয়া। কিন্তু তেওঁৰ পৰিত্ৰাণ কেতিয়াও হেৰাব নোৱাৰে, যিহেতু অনন্তকাল স্থায়ী মুক্তি প্ৰভুৱে তেওঁক দিছে। অনন্তকালৰ কাৰণে প্ৰভুৱে তেওঁক মুক্তি দিছে, অনন্তকাল স্থায়ী মুক্তি দিছে। কিন্তু যি কি নহওক, যেতিয়া খ্ৰীষ্টিয়ানে পাপ কৰে, ঈশ্বৰৰ লগত তেওঁ যি যোগাযোগ ফেলোশ্বিপ সেইটো হেৰাই যায়, ছিঙা যায়। খ্ৰীষ্টানে পাপ কৰাৰ লগে লগে ইমিডিয়েটলি লগে লগে ঈশ্বৰৰ লগত ফেলোশ্বিপটো কাটা খাই যায়, নেটৱৰ্কটো কাটা যায়। যেতিয়াই খ্ৰীষ্টানে পাপ কৰে সেই তেতিয়াই লগে লগে ঈশ্বৰৰ লগত নেটৱৰ্কটো কাটা যায়। উদ্ধাৰ বা পৰিত্ৰাণ এইটো হেৰাই নাযায়। তেনেকে মাক দেউতাকৰ লগত সন্তানৰ ফেলোশ্বিপ থাকে, কিন্তু সন্তানে যদি কিবা ভুল কৰি পেলায় মাক বাপেকৰ আগত, তেতিয়াহ'লে মাক বাপেকৰ লগত সন্তানবিলাকৰ সম্পৰ্ক সম্বন্ধটো ছিঙি যায়, ভাঙি যায় সম্বন্ধটো সন্তানে যদি ভুল কৰে। উদাহৰণ হিচাপত পিতা আৰু পুত্ৰ, পিতা পুত্ৰই ভাল এটা সম্বন্ধৰে ফেলোশ্বিপত চলি আছিল, কিন্তু পুতেকে কিবা অপৰাধ কৰি পেলাল। পুতেকে অপৰাধ কৰাৰ পিছত এতিয়া তেওঁ দেউতাকলৈ তেওঁ ভয় ভয় ভাৱেৰে চাবলগীয়া হৈছে, দেউতাকলৈ ভয় দৃষ্টি কৰিছে বাপেকলৈ। তেতিয়া পুতেকে অপৰাধ কৰে, বাপেকক অলপ ভয় ভাৱটো আহি যায়, তেওঁৰ ভুলৰ কাৰণে, আৰু ফেলোশ্বিপটো ভাঙি যায়। এই ফেলোশ্বিপ সম্পৰ্কটো ছিঙি যায়, ৰছীডাল কাটাডাল ছিঙি যায় ঈশ্বৰৰ লগত, বাপেক আৰু পুতেকৰ লগত যেনেকে পাপ হলে। আৰু এই ফেলোশ্বিপটো ভাল কৰিবলৈ হলে, বাপেকৰ লগত পুতেকৰ যিটো সম্বন্ধ সেইটো পুনৰ স্থাপন কৰিবলৈ হলে পুতেকে দেউতাকৰ ওচৰত ক্ষমা খুজিব লাগিব, দেউতাকৰ ওচৰত ক্ষমা খুজিব লাগিব। তেতিয়াহ'লে তেওঁৰ ফেলোশ্বিপটো, বাপেকৰ লগত ফেলোশ্বিপটো পুনৰ সম্বন্ধটো স্থাপন হ'ব, পুনৰ সম্পৰ্কটো বনাব পাৰিব। একেই ধৰণে এজন খ্ৰীষ্টিয়ানে যদি ঈশ্বৰৰ লগত ডিছকানেকশ্যন হৈ যায়, ঈশ্বৰৰ লগত তেওঁৰ সম্বন্ধ যদি ছিঙি যায়, তেতিয়াহ'লে তেওঁ এইধৰণে আচলতে তেওঁ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰা উচিত। ফেলোশ্বিপটো পুনৰ স্থাপন কৰিবলৈ হ'লে আমি প্ৰাৰ্থনা কৰাটো দৰকাৰ, পাপ ক্ষমা কৰাটো। সেইকাৰণে মতি ছয়দা আমি বাৰপদ চাওঁ, মতি ছয়দাই বাৰপদ, মতি ছয়দাই বাৰপদ।
মতি ছয় বারো পদ মতি ছয় দেয় বারো পদ আমার দরুয়াহতক আমি যেনেকৈ ক্ষমা করিলো তেনেকৈ আমারও ধার ক্ষমা করা। এই যেটা ধারৰ কথা কৈছে এইটো আসলতে পাপৰ ধার, পাপৰ ধারৰ কথা কৈছে। এইটো খ্রিস্টান উদ্ধার হওয়ার পিছত এই বাইবেল পদে কৈছে আমি কেনেকৈ প্রার্থনা করব লাগে ঈশ্বর। আমার পাপ বিলাক ক্ষমা পাবর কারণে কেনেকে আমি প্রার্থনা করব লাগে। আমি আমার পাপর যেটু পাপ করার যেটু পানিশমেন্ট সেই পানিশমেন্টের পর রেহাই দিয়ক বলে আমি প্রার্থনা নকর। কিয় আমি পাপ করার পানিশমেন্টের পর রেহাই দিয়ক বলে প্রার্থনা নকর? কারণ কারণটো যেতিয়া আমি আনৰ পাপ ক্ষমা কৰো, আনৰ ধাৰ পাপ আনৰ ধাৰ মাফ কৰো, আনৰ পাপ ক্ষমা কৰো, এইটো নুবুজায় যে আমি আনৰ পাপৰ যিটো দণ্ড সেই দণ্ডটো আমি গুচাই দিব পাৰিম। কোনোবাই আনে পাপ কৰিছে আৰু তাক ক্ষমা কৰি দিয়া প্ৰাৰ্থনাটো এইটো নুবুজায় যে তেওঁৰ যিটো পানিশমেণ্ট এইটো আমি হাতাই দিব পাৰে, এইটো হাতাই দিব নোৱাৰো। কিন্তু তেওঁৰ লগত আমাৰ ফেলোশ্বিপটো সম্বন্ধটো ভাল কৰিবৰ কাৰণে অন্তৰৰ পৰা আমি পাপ ক্ষমা কৰিবলৈ তেওঁৰ লগত অন্তৰৰ পৰা তেওঁক মাফ দিবলৈ আৰু তেওঁৰ লগত সম্বন্ধটো স্থাপন কৰিবলৈ হ'লে আমি তেওঁক এনেকৈ প্ৰাৰ্থনা কৰোঁ, তেওঁ এনেকৈ ক্ষমা কৰোঁ। এইটো নহয় যে তেওঁৰ ভুলটোৰ পানিশমেণ্টটো আমি নাইকিয়া কৰি দিব পাৰিম, তেওঁৰ লগত সম্বন্ধটোৱে আমি বনাব পাৰিম এই প্ৰাৰ্থনা কৰাৰ যোগেদি। যীশুৱে অলৰেডি আমাৰ পাপবোৰ লৈ গ'ল, পাপৰ পানিশমেণ্ট তেওঁ আমাৰ কাৰণে ইতিমধ্যেই ল'লেই, তেওঁ এইটো হাতালে আমাৰ পৰা। এইকাৰণে এইধৰণে আমি যিহেতু ক্ষমা পোৱা লোক হয় আমাৰ পাপৰ পৰা ইতিমধ্যে আমি ক্ষমা পালোৱেই, অলৰেডি আমি পাইছোঁ আমাৰ পাপবিলাকৰ পৰা। সেইকাৰণে আমি পাপ ক্ষমা খোজক, পাপ ক্ষমা বিলাকৰ ক্ষমা লাগে বুলি খোজা সেইটো প্ৰয়োজন নাই। আমাৰ পাপবিলাকৰ পানিশমেণ্টৰ পৰা আমাক ৰেহাই দিয়ক, পাপৰ পানিশমেণ্ট যিটো নৰক আছে বা পাপৰ পানিশমেণ্টৰ পৰা আমাক বচাই দিয়ক, এনেকুৱা প্ৰাৰ্থনা আমি কৰিব নালাগে। পাপৰ পানিশমেণ্টটো ইতিমধ্যে যীশুৱে ল'লে, এইটো হাতাই দিয়ক বুলি ক'বলৈ প্ৰয়োজন নাই, ইতিমধ্যে হাতালে যীশুৱে ল'লেই। খ্ৰীষ্টিয়ানে পাপ কৰিলে কেৱল মাত্ৰ ঈশ্বৰৰ লগত ফেলোশ্বিপটোৱে কাট খায়, ফেলোশ্বিপটোৱে ছিঙি যায়। সেইকাৰণে আমি আমাৰ পাপবিলাকৰ আমি স্বীকাৰ কৰাটো দৰকাৰ ঈশ্বৰৰ আগত, যাতে ঈশ্বৰৰ লগত আমাৰ সম্বন্ধটো চলি থাকে, ফেলোশ্বিপটো নন ষ্টপ চলি থাকে। পিতা পুতেকৰ তেনেকুৱা সম্বন্ধ আমাৰ সম্বন্ধটো চলি থাকে। সম্বন্ধ সহভাগিতা যিটো শব্দটো আমি ব্যৱহাৰ কৰোঁ, সহভাগিতা সহভাগিতাটো যাতে চলি থাকে আমাৰ ঈশ্বৰৰ লগত। পাপ কৰিলে সহভাগিতাটো কাটা যায়, কাটা খাই যায়, আৰু পাপৰ পৰা ঘূৰি আহি পাপটো স্বীকাৰ কৰি ঘূৰি আহিলে আমাৰ ঈশ্বৰৰ লগত সম্বন্ধটো আকৌ মিলন হয়। প্ৰথম যোহনলৈ আমি ঘূৰি যাওঁ আকৌ এবাৰ, ফাৰ্ষ্ট জন চেপ্টাৰ ওৱান এক অধ্যায় তিনি পদ
প্রথম জনে কই যায় তিনি পথ এক কইতে তিনি পদ জি আমি দেখিনু আর শুনিলু তারে সম্বাদ বাতরি আমারে হইতে তোমালোকর সহভাগিতা হবলৈ তোমালোককো দিছো আর আমার যে সহভাগিতা এ পিতৃ আর তেওঁর পুত্র জি সুখ্রীষ্টের হইতে সহভাগিতা এই সহভাগিতাটো তাত খাই যেতিয়া আমি পাপ করো উদ্ধার পোৱাৰ পিছত এইকাৰণে প্ৰথম যোখন পত্ৰটো ঈশ্বৰে কিয় লিখিলে উদ্দেশ্যটো কি আছে এইটো এটা উদ্ধাৰ পোৱা লোকে ঈশ্বৰৰ লগত কেনেকৈ ফেলোশ্বিপ কৰিব পাৰে কি ধৰণে ফেলোশ্বিপ কৰিব লাগে সেইটোকে প্ৰথম যোখনে ব্যাখ্যা দিছে প্ৰথম যোখন পত্ৰটো এইটো উদ্দেশ্যটো লিখাৰ উদ্দেশ্য এইটো কৈছে ঈশ্বৰ আৰু তেওঁৰ সন্তানৰ মাজৰ ফেলোশ্বিপটো কেনেকৈ হ'ব লাগে এই ফেলোশ্বিপৰ কথা কৈছে সেইকাৰণে আমি ফেলোশ্বিপ ঈশ্বৰৰ লগত এই পুস্তকৰ যোগেদি প্ৰথম যোখন পত্ৰৰ যোগেদি ঈশ্বৰৰ লগত ভাল ফেলোশ্বিপ হ'ব লাগে ঈশ্বৰৰ লগত আমাৰ সম্পৰ্কটো ভাল হ'ব লাগে কিহৰ যোগেদি প্ৰথম যোখন পত্ৰৰ যোগেদি আৰু যদি আমি কওঁ যদি আমাৰ ফেলোশ্বিপ আছে ঈশ্বৰৰ লগত কিন্তু যদি সেইবুলি আমি হয়তো মানি নচলো তেতিয়াহলে প্ৰথম যোখনে একেবাৰে সাত পদত কি কৈছে ছয় পদত আমি প্ৰথম যোখনতে আছো একেবাৰে ছয় পদ কোনে পঢ়ি দিব একেবাৰে ছয় পদ হয় ইয়াতে তেওঁৰে সৈতে আমাৰ সহভাগিতা আছে বুলি কৈ হয় ইয়াকে কৈ আন্ধাৰত পুৰো তেন্তে আমি মিছা কওঁ পাপৰ লগত যদি আমাৰ অন্তৰটো ভৰি থাকে পাপৰ লগত আমাৰ পাপ যদি আমাৰ অন্তৰত ভৰি থাকে বা আমাৰ অন্তৰত যদি পাপ থাকে আমাৰ জীৱনত যদি পাপ থাকে তেতিয়াহ'লে ঈশ্বৰৰ লগত আমাৰ ফেলোশ্বিপটো নাই নহয়নে ফেলোশ্বিপ নাই পাপ যদি চলি আছে আমাৰ অন্তৰত পাপ হৈয়ে আছে তেতিয়াহ'লে ঈশ্বৰৰ লগত আমাৰ সম্পৰ্কটো নাই সম্পৰ্ক নাই যেতিয়া আমি নিজে আন্ধাৰত থাকো পাপ কৰি আৰু যদি আমি কওঁ ঈশ্বৰৰ লগত সম্পৰ্ক ফেলোশ্বিপ হৈ আছে মোৰ ঈশ্বৰৰ লগত মোৰ ফেলোশ্বিপ আছে বুলি যদি কওঁ এইটো এটা মিছা কথা বাইবেলে কৈছে আন্ধাৰ আৰু পোহৰ একেলগে বসবাস কৰিব নোৱাৰে আন্ধাৰ আৰু পোহৰে একেলগে থাকিব নোৱাৰে এনেস্থলত আন্ধাৰত চলা মিনিংটো হৈছে পাপ অন্তৰত পাপেৰে পাপ পাপ কৰি থকা অন্তৰ আৰু পাপত জীয়াই থকা অন্তৰ ঈশ্বৰৰ লগত ফেলোশ্বিপটো মিনিংটো কি বুজায় ঈশ্বৰৰ লগত সহভাগিতা হোৱা মানুহজনে ভাই ভনীৰ লগতো সহভাগিতা হৈ থাকে যাৰ ঈশ্বৰৰ লগত সহভাগিতা নাই তেওঁ ভাই ভনীৰ লগতো সহভাগিতা কাটা খাই পৰিছে যি কি নহওক ঈশ্বৰৰ লগত ফেলোশ্বিপ যদি আপুনি ঈশ্বৰৰ আগত যদি আপুনি আলহী হৈ গ'ল বিদেশী হৈ গ'ল কেতিয়াবা এনেকুৱা হ'ব পাৰে আপুনি বিদেশী হৈ গ'ল ঈশ্বৰৰ লগত ঈশ্বৰ আপোনাৰ বাবে আলহী হৈ থাকিল আপুনি বহুত দূৰত ঈশ্বৰ বহুত দূৰত এনেকুৱা যদি কেতিয়াবাই ভাৱ হয় বা এনেকুৱা জীৱনত যদি আহে তেতিয়াহ'লে আৰু তেনেকুৱা হোৱাৰ পিছত খ্ৰীষ্টানে যদি কয় ঈশ্বৰৰ লগত মোৰ ফেলোশ্বিপ আছে তেতিয়াহ'লে তেওঁ আনক ঠগাইছে তেওঁক মিছা মাতিছে এনেকুৱা ক্ষেত্ৰত তেওঁ নিজৰ অৱস্থাটো তেওঁ বুজি পোৱা উচিত
নিজৰ অৱস্থা তেওঁ জনা উচিত, তেওঁ কি হ'ল আচলতে, তেওঁৰ জীৱনটো কি হ'ল। গতিকে তেওঁৰ কাৰণে গোটেই মণ্ডলীটো হয়তো অসুচী হ'ব পাৰে। কোনো ভাই বা ভনীয়ে যদি পাপ কৰি আছে, মিছা মাতি আছে, পাপ কৰি অন্তৰতো পাপ আছে আৰু জীৱনতো পাপ আছে আৰু ঈশ্বৰৰ লগত তেওঁৰ ফেলোশ্বিপ নাই, কিন্তু আমাৰ মাজত সোমাই আছে, তেনেকুৱা ভাইজনৰ কাৰণে গোটেই ফেলোশ্বিপটোৱে লেতেৰা হৈ যায়। বাইবেলে কৈছে যেনেকে এটা গেলা আলুৱে গোটেই বস্তাটো গেলাই দিয়ে লাহে লাহে, তেনেকুৱা হ'ব পাৰে এটা মিছলীয়া ভাই যদি থাকে আমাৰ মাজত। মিছলীয়া ভাই মানে কোনে, পাপটো কৰি আছে, পাপো ৰাখি আছে, কিন্তু ঈশ্বৰৰ লগত মোৰ ভাল সম্পৰ্ক বুলি ইচ্ছা মাতি আছে আৰু আমাৰ লগতো ফেলোশ্বিপ কৰি আছে, তেতিয়াহ'লে আমাৰ গোটেই ফেলোশ্বিপটোৱে গেলি গ'ল ঈশ্বৰৰ আগত, গেলা পচা আলু সেইজনৰ কাৰণে, এজনৰ কাৰণে, তেওঁৰ পাপৰ কাৰণে। গতিকে পোহৰত চলা অৰ্থটো কি বুজায় বাই, পোহৰত চলা অৰ্থটো এইটো বুজায় যে গলতি আমাৰ একেবাৰে নহয় আৰু, আমাৰ ভুল কেতিয়াও নহয়, আমি জীৱনত কেতিয়াও ভুল নকৰোঁ, আমি কেতিয়াও আমাৰ কিবা ত্ৰুটি নহয়, ভুল ত্ৰুটি নহয়, এনেকুৱা নুবুজায় পোহৰত চলাত। পোহৰত চলাৰ মিনিংটো কি, এইটো পাপ কৰাৰ পিছত স্বীকাৰ কৰা মানুহবিলাক হৈছে, কোনে পোহৰত চলি আছে, যোনে পাপ কৰি মানি লৈ বুজি পাইছে মই পাপ কৰিছো, ভুল কৰিছো আৰু ঈশ্বৰৰ ওচৰত তেওঁ ক্ষমা কৰি ঘূৰি আহিব বিচাৰিছে, সেইজন মানুহ পোহৰত চলা মানুহ। এইটো নহয় যে পোহৰত চলা মানুহটো কেতিয়াও গলতি নকৰে, ভুল নহয়, তেওঁৰ ত্ৰুটি নহয়, এনেকুৱা নহয়, কিন্তু তেওঁ প্ৰাৰ্থনা কৰি পিনি পাপটো এৰিব বিচাৰে আৰু এৰি দিয়ে দিয়ে ভুলটোৰ পৰা ওলাই আহিব বিচাৰে, সেইটো পোহৰত চলা মানুহ। গতিকে যেতিয়া ঈশ্বৰৰ বাইকৰ আগত আমাৰ ভুলটো ওলাই পৰে আৰু আমি পাপৰ পৰা ঘূৰি আহিব বিচাৰোঁ, সেইটোৱেই পোহৰত চলা মানুহ। ঈশ্বৰৰ বাইকৈ যেতিয়া আমাক পাপ প্ৰকাশ কৰে, একৈ দায় নপদ প্ৰথম যোগন একৈ দায় নপদ, আমি একেলগে পঢ়িছোঁ, কিন্তু আমি তেওঁ আমাৰ পাপবোৰ ক্ষমা কৰে আৰু সকলো অধৰ্মৰ পৰা আমাক উচিত কৰে। বিশ্বাসী আৰু ধাৰ্মিক তেওঁ আমাৰ সকলো পাপবোৰ ক্ষমা কৰে আৰু অধৰ্মৰ পৰা আমাক উচিত। এইকাৰণে আমাৰ পাপৰ পৰা খুচি হ'বৰ কাৰণে আমি প্ৰাৰ্থনা কৰা উচিত, ক্ষমা পাবৰ কাৰণে, আমাৰ পাপবিলাকৰ পৰা ক্ষমা হ'বৰ কাৰণে আমি প্ৰাৰ্থনা কৰিব লাগে আৰু আমাৰ জীৱনটো আমি সদায় ঘূৰি চাব লাগে, নিজৰ জীৱনটো ঘূৰি চাব লাগে আৰু প্ৰাৰ্থনা কৰিব লাগে কি বুলি, কেনেকুৱা প্ৰাৰ্থনা কৰিব লাগে, বাইবেলত আছে, নিজৰ জীৱনটো সদায় ঘূৰি চাবলগীয়া, ভাবিবলগীয়া, চাবলগীয়া কি বুলি প্ৰাৰ্থনা কৰিব লাগে। গীতমালা 19 আছে প্ৰাৰ্থনা, আমাৰ জীৱনত প্ৰাৰ্থনা কৰিবলগীয়া প্ৰাৰ্থনা, গীতমালা 19 গীতমালা 19 নম্বৰ গীত 12 19 নম্বৰ 12 কোনে নিজৰ ভ্ৰান্তি গমি পাব পাৰে, মোক উপুত পাপৰ পৰাও উচি কৰা। গীতমালা 19 নম্বৰ 12 19 নম্বৰ 12 গীতমালা কোনে নিজৰ ভ্ৰান্তি গমি পাব পাৰে, নিজৰ ভুল কোনে ধৰিব পাৰে, গৰ্বকৃত পাপৰ পৰা মোক উচি কৰা। হয় আমি দিনটো কি ভুল কৰিলো, কি কথা ভুলকে কওঁ, কি ভুল ঈশ্বৰৰ বিৰুদ্ধে পাপ কৰিলো, ঈশ্বৰৰ বাইকৰ বিৰুদ্ধে যি আমি ভুল ক্ষতি কৰিলো, মই কৰিলো,
আপোনাৰ পৰিয়ালৰ মানুহ প্ৰত্যেক সদস্যে যি যি কৰিলে সেই গোটেই ভুলখিনি ৰাতি টোপনি মৰাৰ আগতে গম পাই কিনে কি কি ভুল নিজকে গম পাই নে যি যি ভুল আচৰণ হৈ গ'ল যি ঈশ্বৰৰ বিৰুদ্ধে বাইকৰ বিৰুদ্ধে আমি ধৰিব নোৱাৰোঁ। ৰাতি টোপনি বিচনাত যোৱাৰ আগতে আমি প্ৰাৰ্থনা কৰিব পাৰোঁ, ঈশ্বৰ আজি দিনটো কি কি ভুল হৈ গ'ল মোক জানিব সহায় কৰক আৰু মোৰ ভুল ত্ৰুটিবিলাক ফিক্স কৰিবলৈ ঠিক কৰিবলৈ ঠিক ঠাক কৰিবলৈ মোক দয়া কৰক, আমাক মাফ কৰক যাতে আমি আকৌ ভুল একেটা ভুল কৰি নাথাকোঁ। পিছে প্ৰাৰ্থনাটো কৰিব পাৰোঁ, হয় আমি প্ৰাৰ্থনা কৰিব পাৰোঁ তেনেকুৱা পাৰোঁ। হয় গৰ্বকৃত পাপৰ পৰাও মোক খুচি কৰক। কোনে নিজৰ ভ্ৰান্তি কমি পাব পাৰে, নিজৰ ভুল কোনে দেখা পায়? আচলতে মানুহে নিজৰ ভুল দেখা পোৱাটো সহজ নহয়, সেইকাৰণে প্ৰাৰ্থনা কৰিব লাগে। ঈশ্বৰে কৈছে প্ৰাৰ্থনা কৰিলেহে দেখাই দিব আমি কি ভুল কৰিছো, প্ৰাৰ্থনা নকৰিলে ঈশ্বৰে আমাক জানিব নিদিয়ে। প্ৰাৰ্থনা কৰিলে ঈশ্বৰে তেওঁৰ পাই কৰে আমাক জনাই দিব আমি এনেকুৱা ভুল ৰাস্তাত গৈ আছো, এনেকুৱা পাপবোৰ কৰি আছো, এনেকুৱা তেনেকুৱা আমি কৰি আছো। হয় সেইকাৰণে আমাৰ অন্তৰ্গত খোলা থাকিব, আমাৰ অন্তৰ মন বান্ধি থ'ব নালাগে, আমাৰ মনটো কোমল কৰি ৰাখিব লাগে, অন্তৰ্গত খোলা ৰাখিব লাগে, আমাৰ জীৱনো ঈশ্বৰৰ আগত খোলা হ'ব লাগে আৰু সেইবিলাক বিচাৰিব লাগে কিবা অন্যায় আছে নেকি মোৰ অন্তৰৰ ভিতৰত, মোৰ হাৰ্টত মোৰ হৃদয়ত মোৰ মনত কিবা অন্যায় অধৰ্ম আছে নেকি, লাগি কিবা এটা গুপুত পাপ আছে নেকি, ঈশ্বৰৰ আগত খোল হ'ব লাগে, মুকলি হ'ব লাগে, অন্তৰ খোলা হ'ব লাগে, মোক অন্তৰ্গত খুলি দিব লাগে ঈশ্বৰৰ আগত চব কিবা অন্যায় লাগি আছে নেকি, কিবা বোকা লেতেৰা মহিলা অলপমান আছে নেকি ভিতৰত, চবটো চাফা হ'ব লাগে ঈশ্বৰৰ আগত, যিহেতু ঈশ্বৰ পবিত্ৰ আমাৰ ঈশ্বৰ নহয়, তেওঁ পবিত্ৰ ঈশ্বৰ বাইবেলে কৈছে আৰু গোটেইখিনি আমি চাব লাগে এই পাপবিলাক ভুলবিলাক। তাৰোপৰি আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিব লাগে, ঈশ্বৰ জীৱনটো চলাই নিয়ক, আপোনাৰ বাক্য মতে মোক চলাই নিয়ক, বাইকৰ বাহিৰত মোক যাব নিদিব, আপোনাৰ বাইবেলৰ শাস্ত্ৰৰ কথা মতে মোৰ জীৱনটো চলিব দিয়ক, বাইবেলৰ বাহিৰত ন কিয় প্ৰাৰ্থনা কৰিব লাগে, কাৰণ বাইবেলৰ বাহিৰত আমি গুচি যাওঁ বহুত সময়ত, ঈশ্বৰে আমাক যি বাইবেলৰ বিধিৰ ভিতৰত ৰাখিছে আমি নোৱাৰা, আমি চাইড হৈ যাওঁ বহুত কেতিয়াবা চাইড হৈ গুচি যাওঁ বাইবেলৰ পৰা বাহিৰত, সেইকাৰণে আমি বাইবেলৰ ভিতৰলৈ গণ্ডীৰ ভিতৰত চলিবলৈ হ'লে প্ৰাৰ্থনা কৰিব লাগিব, ঈশ্বৰ মোক বাইবেলৰ গণ্ডীৰ ভিতৰত মোৰ জীৱনটো চলাই দিয়ে, মোক চলোৱা, তেওঁ মোক চলাই, আমি যিটো গান গাইছোঁ ঈশ্বৰক চলাবলৈ আমি প্ৰাৰ্থনা কৰিব লাগিব তেওঁৰ বাক্য মতে যাতে ঈশ্বৰে আমাক চলাই দিয়ে। সময় মতে খ্ৰীষ্টিয়ানে পাপ কৰে সময়ে সময়ে আৰু তেওঁ যদি অনুভৱ নকৰে, তেওঁৰ পাপ হৈছে বুলি গম নাপায়, পাপ কৰিও তেওঁ যদি গম নাপায় তেতিয়াহ'লে সেইজন খ্ৰীষ্টিয়ানে প্ৰাৰ্থনা কৰিলে গম পাব। যিজন খ্ৰীষ্টিয়ানে পাপটো কৰেই, পাপ নকৰা মানুহটো নাই, ভুল নকৰা মানুহ, কিন্তু ভুল কৰিও কোনোবা এজনে গম পাইছে, কোনোবা এজন গম নাপায়, সেইকাৰণে গম নোপোৱাকে থাকিলে তেওঁ আৰু পাপ কৰি থাকিব, কিন্তু যোনে গম পোৱা নাই তেওঁ যদি প্ৰাৰ্থনা যদি ঈশ্বৰক কৰে গম পাব দিয়ে ঈশ্বৰ কি কি মন হৈছে আমাৰ জীৱন, সেইটো বাইবেলে কৈছে প্ৰথম যুগ। সেইকাৰণে পবিত্ৰ আত্মাই আমাক ক'ব, হলি স্পিৰিটে আমাক ক'ব, পবিত্ৰ আত্মাই আমাক শিকাব কি বুলি আমাৰ যিবিলাক ভুল সেইবিলাক বুজি পাবৰ কাৰণে, আমাৰ পাপ গম পাবৰ কাৰণে পবিত্ৰ আত্মাই আমাক শিকাব বুজাব যদি আমি প্ৰাৰ্থনা কৰোঁ। যিসকলে মানুহে প্ৰাৰ্থনা নকৰে, যিসকল খ্ৰীষ্টিয়ানে প্ৰাৰ্থনা নকৰে আৰু আলচি মানুহ এলেহুৱা মানুহ বিৰাট এলেহুৱা, তেওঁলোকে গাধাৰ পৰা গাধা হৈ যায়, পূৰ্বকৰ পৰা পূৰ্বক হৈ যায়, বুধুৱা চিত্ৰ হৈ যায়, তেওঁলোকৰ বিবেকটো লোহা তপৰ লোহাৰে দাগ দিয়া হৈ যায় আৰু তেওঁলোকে নিজৰ পাপটো চিনি পাবৰ কাৰণে নোৱাৰা হৈ যায়, এইটো বহুত জটিল হৈ যায়, যিবিলাক
আলসিক মানুহ, যিবিলাক এলেহুৱা খ্ৰীষ্টান, যিবিলাকে প্ৰাৰ্থনাত ইচ্ছা নকৰে, বহুত এলেহুৱা প্ৰাৰ্থনা কৰিবলৈ, সেইবিলাক মানুহে নিজৰ ভুল ত্ৰুটিটো জানাটো বহুত জটিল হৈ পৰে। নিজে এশ মাইল দূৰত ঈশ্বৰৰ পৰা আঁতৰত আছে, ঈশ্বৰৰ ইচ্ছাৰ পৰা, ঈশ্বৰৰ বাক্যৰ পৰা, কিন্তু তেওঁ গম নাপায়। যেতিয়ালৈকে গম নাপাব, যেতিয়ালৈকে তেওঁ এলেহুৱা হৈ থাকে, প্ৰাৰ্থনা কৰিবলৈ ইচ্ছা নাই, ঈশ্বৰক কথা নাপাতে, ঈশ্বৰক নকয় মোৰ কি ভুল আছে, মোক দয়া কৰি মোক সহায় কৰক, ঈশ্বৰ জানিব, মোৰ ভুলবিলাক এৰিব পৰাকে মোক জ্ঞান দিয়ক, মোক সহায় কৰক, এই প্ৰাৰ্থনা যেতিয়ালৈকে নকৰে তেওঁ শুদ্ধ হৈ থাকে। চাৰ্চত আহি থাকিব পাৰে, গীৰ্জাত আহিছে গৈছে, আহিছে গৈছে, একো নাই, কিন্তু শুদ্ধ হৈ আছে, কাৰণ তেওঁ এলেহুৱা প্ৰাৰ্থনা কৰিব। বিৰাট আলচি খ্ৰীষ্টান, এলেহুৱা, সেইকাৰণে তেওঁ নিজৰ ভুল গলতি কেতিয়াও দেখা নাপায়। হয়, মাজে সময়ে তেওঁলোকে পাপ কৰিব, পাতলীয়াকে বা কেতিয়াবা গভীৰভাৱে, কেতিয়াবাই অলপ গভীৰ পাপো কৰিব, কিন্তু গম নাপায়, তেওঁলোকে নিজে গম নাপায় যে এইটো যে পাপ হৈ আছে, তেওঁলোকে নিজে গম নাপায়। সেইটো কিমান দুখ লগা কথা হ'ব, যিজন মানুহৰ কেঞ্চাৰ আছে, বেমাৰত মৰিব এক বছৰৰ ভিতৰত, তেওঁ নিজে নাজানে কি কেঞ্চাৰ হৈ আছে, তেওঁৰ দেহাৰ ভিতৰত তেওঁ মৰিবলৈ দি আছে, তেওঁ নিজে নাজানে, কিন্তু তেনেকুৱা এটা বেমাৰে ভুগি আছে। এইটো বৰ দুখ লগা কথা নহ'বনে সেই মানুহজনৰ কাৰণে? ৰাইট, হয়, যিবিলাক খ্ৰীষ্টানে পাপ কৰি আছে তেনেকুৱাকে, তেওঁলোক যদি তেনেকুৱাকে নাজানে, অনুভৱ নকৰে, এইটো বৰ দুখ লগা কথা। তেওঁলোকক ঈশ্বৰে বেয়াকে কোবাব, নহয়নে? বৰ বেয়াকে কোব দিব, কঠোৰভাৱে অনুশাসন কৰিব আৰু কঠোৰভাৱে দাণ্ডা মাৰিব ঈশ্বৰে। যিবিলাকে খ্ৰীষ্টান পাপ কৰি থাকে কিন্তু গম নাপায়, উদৰণি নহয়, পাপ স্বীকাৰ কৰা নাই, ঘূৰি নাহে, দাণ্ডা, ঈশ্বৰে দাণ্ডা মাৰিব, বহুত জোৰ দাণ্ডা মাৰিব। আৰু কেতিয়াবাই মৃত্যুলৈকে, মৃত্যু সজ্জালৈ খেদি লৈ যাব, মৃত্যু সজ্জা বুজি পাইছেনে? বিচনাত বাগাৰাই দিয়ে, নাজানো এক্সিডেণ্টৰ দ্বাৰাই বাগাৰাব পাৰে নে বেমাৰৰ দ্বাৰাই বগৰাই দিয়ে, খেদি খেদি ঈশ্বৰৰ মানুহক ঈশ্বৰে খেদি খেদি বিচনাত বাগাৰাই দিয়ে, যিবিলাকে পাপ কৰি ঘূৰি নাহে আৰু গম নাপায় পাপ কৰি আছে, তেওঁ প্ৰাৰ্থনা নকৰে যে এলেকুৱা যে আলচি যে, কিন্তু তথাপিতো তেওঁ যদি বুজি নাপায়, বিচনাত বাগাৰাই দিয়ে, মাৰি মাৰি ঈশ্বৰে বিচনাত বাগাৰাই দিয়ে কাৰণ কোনোবা খ্ৰীষ্টান, তথাপিতো তেওঁ ঈশ্বৰৰ পৰা কোপ খাইছে বুলি যদি বুজি নাপায়, অনুভৱ নকৰে, কি হ'ব তেতিয়া? এইকাৰণে আমি বুজি পোৱা উচিত আৰু জনা উচিত আমাৰ পাপবিলাক ঈশ্বৰৰ বাক্য শিকিবি, আচলতে আমি বাইবেল কিয় শিকো, আমাৰ পাপবিলাক জানিবৰ কাৰণে, আমাৰ ভুলবিলাক জানিব, ঈশ্বৰৰ বাক্য পোহৰ হয়, আমাৰ জীৱনত যিবিলাক আন্ধাৰ আছে পোহৰে ধৰা পেলায়। সেইকাৰণে বাইবেল পঢ়াটোৰ দ্বাৰা আমাৰ নিজৰ জীৱনটো আন্ধাৰখিনি ধৰিব পাৰিব লাগে, ধৰিব লাগে, এইটো বাইবেলটো ঈশ্বৰৰ পোহৰত প্ৰকাশ পায়। আৰু প্ৰাৰ্থনা কৰি প্ৰত্যেক দিনা আমাৰ জীৱনত প্ৰাৰ্থনা কৰিব লাগে, প্ৰত্যেক দিনা প্ৰাৰ্থনা কৰে, হয় আমি প্ৰত্যেক দিনা প্ৰাৰ্থনা কৰিব লাগে আমাৰ জীৱন, এইকাৰণে আমি প্ৰাৰ্থনা কৰা উচিত আৰু আমাৰ নিজৰ জীৱনটো ঘূৰি চোৱা উচিত, আমাৰ কিবা গলতি আছে নেকি, কিবা ভুল কৰি পেলাইছো নেকি, কিবা আমি ঈশ্বৰৰ বিৰুদ্ধেতো বেয়া কাম কৰিয়ে আছো নেকি, ভুল কাম কৰিয়ে আছো নেকি, এইটো প্ৰাৰ্থনা কৰি চাব লাগে প্ৰত্যেকজন ঈশ্বৰৰ মানুহে। আমি যেতিয়া নিজৰ ভুলটো পাপটো গম পাম, তেতিয়াহ'লে আমি এইটো স্বীকাৰ কৰা কৰিব লাগে, যেতিয়া গম পায় এইটো স্বীকাৰ কৰিব লাগে, সেইবিলাকৰ পৰা আমি পাপ স্বীকাৰ কৰি ঘূৰি আহিব লাগে, ৰিপেণ্ট হ'ব লাগে, ৰিটাৰ্ণ হ'ব লাগে, হা, আৰু তেতিয়াহ'লে ভাল খ্ৰীষ্টান হিচাপত আমাৰ জীৱনটো শক্তিশালী হ'ব,
ভাল এটা ভাল খ্রিস্টান জীবন লাইফ এটা পাব প্রার্থনা করি ভাল খ্রিস্টান লাইফ এটা পাব তেনেহলে আন এটা প্রশ্ন হয়েছে খ্রিস্টান বিলাকেও বরবাদ হয়ে যাব পারে নাকি খ্রিস্টানে বরবাদ হয়ে যায় নাকি এই প্রশ্ন ধ্বংস হয়ে যায় নাকি খ্রিস্টান নষ্ট হয়ে যায় নাকি খ্রিস্টান জীবন যেহেতু এজন মানুষের আত্মাটো প্রাণ বর্ণ এগিয়ে দিব নতুন জন্ম পালে এইটো নুবুঝায় যে নতুন জন্ম পোৱা মানুহটো কমপ্লিটলি সম্পূর্ণরূপে পাপর পৰা আঁতৰত চলিব পাৰিব আৰু পবিত্র হইব আত্মার উদ্ধার হওয়া মানুষজনে আত্মাটো উদ্ধার হয়েছে বুলিয়ে নুবুঝায় যে পাপর পৰা সম্পূর্ণ দূর হয়ে গেল আর পবিত্র মানুষ হইব সেটা নুবুঝায় আত্মাটোর পরিত্রাণ পোৱা বুলি কলে শয়তান বদার করিব শয়তানে আমনি করে থাকিব আত্মার উদ্ধার পোৱা মানুষজন সময়ে সময়ে উদ্ধার পোৱা কারণে ডিস্টার্ব দিব উদ্ধার নোপোৱা আগতে শয়তানে কিমান দিগদার করেছিল নহয় উদ্ধার পাবর কারণে উদ্ধার নোপোৱা আগতে সেই একজন শয়তানে ডিস্টার্ব করে আসছে আমার কি ডিস্টার্ব করে আসলে উদ্ধার নোপোৱা আগতে বিপর উদ্ধার নোপোৱা আগত শয়তানে ডিস্টার্ব করে আসছিল আর উদ্ধার পোৱাৰ পিছতো আকৌ আমাক ডিস্টার্ব করে আছে যাতে আমার খ্রিস্টান জীবন তো নষ্ট হয় আমার খ্রিস্টান জীবন তো বেয়া হয়ে যায় গতিকে ডিস্টার্ব করিয়ে থাকে ডিস্টার্ব করিয়ে থাকে সেই একজন মানুষকে ডিস্টার্ব করে থাকে উদ্ধার নোপোৱা আগতে ডিস্টার্ব করে আসছিল শয়তানে উদ্ধার পোৱার পিছতো খ্রিস্টান জীবন তো বেয়া হবর কারণে ভাল হবলৈ নিদিয়ে শয়তানে লাগি থাকে লাগি সেই একজন শয়তানে এনে স্তরক এনেকুয়া পরিস্থিতি বিশ্বাসী জীবনটা যাতে শয়তানে নষ্ট করিব পারে লাগি থাকে শয়তানে এই যুদ্ধটোর কারণ মাংস আর শয়তান যেহেতু আমার লগত যুঁজি থাকে আমার মাংসটো মাংস আর শয়তান এই দুটা যেহেতু আমার লগত যুদ্ধ করে থাকে সেখানে খ্রিস্টানের মাঝে মাঝে পড়ে যায় গিরি পড়ে ঈশ্বরের পর পড়ে যায় আর আন টাইম জিকে মাঝে সময়ে ভালকে করব পারে মাঝে সময়ে নোমারে কিয়র কারণ মাঝে সময়ে ভালকে চলিব পারে খ্রিস্টান হিসাবত মাঝে সময়ে হার মানে কিয় মাংসটো আর শয়তানের পরীক্ষা করি মাংস আর শয়তানের দিগদার দিয়ার কারণ এই কারণে পরিত্রাণ পোৱাৰ আগৰ জীৱনটো উদ্ধাৰ পোৱাৰ পিছৰ জীৱনটোৰ মাজত পাৰ্থক্য আছে কিয় এইটোৱে বুজায় উদ্ধাৰ পোৱাৰ আগৰ জীৱনটো এতিয়া আৰু যদি বেলেগ হৈছে ইয়াৰ দ্বাৰা কি বুজিব পাৰি যে পবিত্ৰ আত্মা আছে তাৰপিছত পবিত্ৰ আত্মাই আমাক শক্তি দিয়ে জিকিবৰ কাৰণে উদ্ধাৰ পোৱাৰ পিছত পবিত্ৰ আত্মাই আমাক বলৱান কৰি থাকে যাতে আমি এই যুদ্ধটো জিকিব পাৰোঁ অৰ্থটো এটাই উপায় আছে এই যুদ্ধটো জিকিবলৈ আন ভাষাত এজন আছে আমাৰ যুদ্ধ কৰে এই যুদ্ধটো শয়তান আৰু মাংসৰ বিৰুদ্ধে যুদ্ধ কৰা এটা শক্তি আছে আমাৰ আমাৰ পক্ষত সেইটো হৈছে পবিত্ৰ আত্মা কি হ'ব এই কারণে যদি খ্রিস্টানে এলেহুয়া হয় প্রার্থনা করা আলসি হয় প্রার্থনা করা ঈশ্বরের বাক্য পড়ার দিন যদি শিক্ষাত যদি আলসি হয় আলসি বলে নোৱাৰিব
এই যুদ্ধটো জিকিব। যদি খ্রিস্টানে যদি প্ৰাৰ্থনা কৰিবলৈ এনেকুৱা কেই মিনিট প্ৰাৰ্থনা কৰে আপুনি পুৱাৰ পৰা গধূলৈ দহ মিনিট, ৰাতিপুৱা গধূলি কেই মিনিট প্ৰাৰ্থনা কৰে, দহ মিনিট কৰিলে ৰাতি টোপনিৰ আগত কেই মিনিট, দহ মিনিট কৰিলে সেইটো নোৱাৰে, নোৱাৰি যায়, প্ৰাৰ্থনা নকৰে, প্ৰাৰ্থনা নকৰাটো এলেহুৱা মানুহ, এলেহুৱা আলচি মানুহ, লেজি মেন, ঘেধা মানুহ। আৰু ঈশ্বৰৰ বাক্য কিমান পঢ়ে, কিমান শুনে, ফেলোশ্বিপত কিমান সময় দিয়ে, এইবিলাক খ্ৰীষ্টানৰ চাৰিটা চাকা, কৰিবলগীয়া গাড়ী এখনৰ চাৰিটা চাকা। সেইকাৰণে যদি তেওঁ এনেকুৱা কাম কৰিবলৈ টান পায়, প্ৰাৰ্থনা কৰিবলৈ টান পাইছে, ঈশ্বৰৰ বাক্য শিকিবলৈ টান পাইছে, ফেলোশ্বিপলৈ আহিবলৈ টান পাইছে, সেই মানুহজনে ঈশ্বৰৰ পৰা দূৰ হৈ যাব, তুমি ঠিক দূৰ হৈ দূৰ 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 গুচি যাব। খ্ৰীষ্টানে বৰবাদ হ'ব পাৰে যদি তেওঁ প্ৰাৰ্থনা কৰিবলৈ এলেহুৱা কৰে, বাইবেল পঢ়িবলৈ এলেহুৱা কৰে, ফেলোশ্বিপ আহিবলৈ এলেহুৱা কৰে, তেওঁ ঈশ্বৰৰ পৰা বহুত দূৰ দূৰ গুচি যাব লাহে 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 লাহে। তাৰপিছত জগতলৈ কাষ চাপিব আৰু চৈতানৰ কলিয়া হ'ব, জগতৰ ওচৰ চাপি চাপি যাব, জগতৰ ঈশ্বৰৰ পৰা দূৰ হৈ যোৱা মানে চৈতানৰ কাষ চাপি যোৱা, চৈতানৰ ওচৰ হৈ যোৱা আৰু জগতৰ ফালে মন ধাউতি মিলি, এইটো স্বাভাৱিক কথা। একদম 100% উদ্ধাৰ পোৱা মানুহে বৰবাদ হ'ব পাৰেনে খ্ৰীষ্টান জীৱনটো, আৰু তেওঁ ঈশ্বৰৰ পৰা আঁতৰি যাব আৰু নষ্ট হৈ যাব। ঈশ্বৰৰ পৰা আঁতৰি দূৰ হৈ যোৱা মানে বৰবাদ হৈ যোৱা, নষ্ট হৈ যোৱা। খ্ৰীষ্টানে উদ্ধাৰ হোৱাৰ পিছত নষ্ট হ'ব পাৰেনে? কিছুমান ক্ষেত্ৰত দেখা যায়, এনেকুৱা ক্ষেত্ৰত যে কিছুমান খ্ৰীষ্টান বিশ্বাসটোৰ পিছত সোনকালে ঘূৰাই পায়, পৰে পৰি পিনি সোনকালে উঠি যায়, কিছুমান আছে পৰিব পৰাটো উঠি যায়, পটপনে উঠি গৈ বিশ্বাসৰ জীৱন পটাপন। কিছুমান ক্ষেত্ৰত দেখা যায় তেওঁলোকে দূৰ হৈ গুচি যায়, দূৰ হৈ গুচি যায়, একেবাৰে জগতলৈ গুচি যায় আৰু জগতৰ হৈ পৰে, একেবাৰে বৰবাদ হৈ যায়, প্ৰথম জগতলৈ গ'ল, জগতৰ পৰা ঘূৰি অহাৰ শক্তি নাইকিয়া। এনেকুৱা খ্ৰীষ্টান আছে চাগে আমাৰ ইয়াত কোনোবা কেইটা, ফেলোশ্বিপত আহিব নোৱাৰা, ফেলোশ্বিপত নাহে, ঈশ্বৰৰ বাক্য নিশিকে, প্ৰাৰ্থনা নকৰে, এতিয়া ঘূৰি আহিবলৈ শক্তি নাই, দূৰ হৈ গ'ল, বহুত দূৰ হৈ গ'ল, বহুত দূৰ, বল আছে আমাৰ পৰা বহুত দূৰ, কেনেকে চিঞৰিম, কেনেকে যাম, ভাগৰি যায়, দূৰ ৰাস্তাত গুচি গ'ল, একদম জগতলৈ গুচি গ'ল। এনেকুৱা মানুহ বাইবেলত উদাহৰণ হিচাপত ডিমা বুলি কোৱা এজন মানুহৰ কথা উল্লেখ আছে। গতিকে তেওঁৰ জীৱনৰ দৃষ্টিৰ পৰা ডিমাক যদি চাওঁ, তেওঁ পাচনি পৌলৰ সহকৰ্মী আছিলে, লগৰীয়া, ঈশ্বৰৰ মানুহ আছিলে, পৰিশ্ৰম কৰিছিলে ঈশ্বৰৰ কাৰণে, পৌ আঁতৰিৰ কাৰণে, ভাল এটা ঈশ্বৰৰ কাম কৰা মানুহ আছিলে ডিমা। ডিমা কলচীয়া চাৰি অধ্যায় চৌধ্য পদ যদি আমি চাওঁ, কলচীয়া চাৰি অধ্যায় চৌধ্য পদ ডিমাৰ কথা উল্লেখ আছে। ডিমা, ডিমা লোক নামেৰে প্ৰিয় বেজে আৰু ডিমায়ো তোমালোকক মংগলবাদ কৰিছে। এই ডিমা, লোক, এইবিলাক ঈশ্বৰৰ কাৰণে মৰা জীয়াকে কাম কৰা মানুহ আছে, কিন্তু ডিমা লোক কণ্টিনিউ হৈ থাকে, লোক খ্ৰীষ্টান হৈ থাকিল, ভাল খ্ৰীষ্টান হৈ থাকিল, কিন্তু শেষত ডিমা ডেমাছ বুলি কৈ সি ঈশ্বৰক এৰিলে আৰু জগতক প্ৰেম কৰিলে। বাইবেলে কৈছে পিছৰ পালে ডিমাই ঈশ্বৰক এৰি দিলে আৰু জগতক প্ৰেম কৰিলে, কাৰণ যিহেতু এজন মানুহ দুজনাগৰাকীক কাটিব নোৱাৰে। সেইকাৰণে দ্বিতীয় পিছত তিমত্তি আমি চাম, দ্বিতীয় তিমত্তি চাৰি অধ্যায় ন দহ পদত উল্লেখ আছে ডিমাৰ জীৱনৰ
ছেকেণ্ড টিমতে দ্বিতীয় টিমতে চাৰি অধ্যায় দহ পদ ন দহ পদ কোনে পঢ়ি দিব ন আৰু দহ পদ মোৰ ইয়ালৈ সোনকালে আহিবলৈ তুমি যত্ন কৰা কিয়নো ডিমাই এই বৰ্তমান সংসাৰক প্ৰেম কৰাত মোক ত্যাগ কৰি পিছজনীকিলৈ গ'ল ডিমাই মন্দ সংসাৰক প্ৰেম কৰাত মোক ত্যাগ কৰিল মন্দ সংসাৰক প্ৰেম লগা কাৰণে তেওঁ ত্যাগ কৰিল পৌলৰ লৈকে ঈশ্বৰৰ পবিত্ৰ আত্মাৰ এটা মিছন যাক কাম কৰা মন্দিৰ মূল ঘূৰি ধৰোঁতা পৌলৰ ত্যাগ কৰি দিয়া মানে তেওঁ জগতক সংসাৰক প্ৰেম কৰা আৰু এইটোৱে শেষত ডিমাৰ জীৱনটো তেনেকেই শেষ হ'ল গতিকে এনেকুৱা ব্যক্তিবিলাকক ঈশ্বৰে সদায় এৰি দিবনে ডিমাৰ লেখীয়া মানুহ লুট লেখীয়া মানুহবিলাকক ঈশ্বৰে সদায় এৰি দিবনে পুৰণা নিয়ম লট লুট সদায় এৰি দিছিল নে ঈশ্বৰে পতন হোৱাৰ কাৰণে উদ্ধাৰ পোৱা মানুহ হয় তেওঁলোকক ঈশ্বৰে সদায় সদায় এৰি নিদিয়ে ইমানতেই এৰি নিদিব ঈশ্বৰে তেওঁলোকক বহুত দুখ কষ্ট জ্বালা পঠাই দিব বহুত সমস্যা দিব বহুত জ্বালা দুখ কষ্ট সমস্যা জৰ্জৰিত জীৱন অভিশাপ পোৱা জীৱন মাজেও মই জিন্দগী পাম উদাহৰণ লট লোটৰ পৰা লোটৰ জীয়েকৰ লগত সম্পৰ্ক লোট আৰু তাৰপিছত হাও পোৱা জাতিৰ সৃষ্টি হ'ল তাৰপিছত লোট মদায়ী হৈছিলে মদ খাই মদ মাতালামী হৈছিলে ঈশ্বৰৰ মানুহ আছিলে আগতে লোট ঈশ্বৰৰ ভাল মানুহ আছিলে আব্ৰাহামৰ লগত ভক্তি কৰা কিন্তু পিছত মদায়ী হ'ল মদাহী মাতালামী হ'ল মদ খাই পাগল সলোমন এটা উদাহৰণ পাগলামী হ'ল মদ খাই দেৱ মূৰ্তি পূজা ঈশ্বৰক এৰি পিনি দেৱ দেৱী পূজা কৰিছিল পিছত পতন হোৱা কাৰণে গতিকে ঈশ্বৰক এৰি দিয়াৰ পিছত মানুহক ঈশ্বৰে ঈশ্বৰৰ মানুহ সদায় এৰি দি দিয়া আছে তেওঁ জিন্দগীবোৰ ৰক্ষা নাপায় নোৱাৰে শান্তিত থাকিব নাপাব যোনে নহওক সেইকাৰণে কিছুমানক জীৱনটোকো লৈ যাব পাৰে বাইবেলত উদাহৰণ আছে আগবাই লৈ গৈ মাৰি পেলালে আগতীয়াকৈ এনেকুৱা উদাহৰণ আছে তেনেকুৱা উদাহৰণ প্ৰথম কৰন্থীয়া আমি নিশ্চয় তেওঁলোকৰ অনেক উদাহৰণ আছে প্ৰথম কৰন্থীয়া এঘাৰ অধ্যায় ত্ৰিশ পদত কৈছে অনেক মানুহ দুৰ্বল ৰোগীয়া এনেকুৱা কৈছে প্ৰথম কৰন্থীয়া এঘাৰ অধ্যায় ত্ৰিশ পদ প্ৰথম কৰন্থীয়া এঘাৰ অধ্যায় ত্ৰিশ ঈশ্বৰক ত্যাগ কৰা ঈশ্বৰৰ পতন হোৱা কাৰণে ঈশ্বৰক এৰি দিয়া কাৰণে পিছত পৰিণামটো বেয়া হয় তেনেহলে আন এটা লাষ্ট প্ৰশ্ন আছে প্ৰথম যুগনে কয়টাই তিনি অধ্যায় নশত আমি ঘূৰি যাম অন্তিম প্ৰশ্ন অন্তিম বিষয় প্ৰথম যুগন তিনি অধ্যায় নশত আজি আমি তিনিটা বিষয়ৰ ওপৰত চমুকৈ চাইছোঁ পাপ স্বীকাৰ মানে কি আৰু দ্বিতীয়তে উদ্ধাৰ পোৱা খ্ৰীষ্টানীয় পতন হ'ব পাৰেনে নষ্ট হৈ যায় নেকি হয় আমি এইবিলাক চালোঁ এতিয়া প্ৰথম যুগন আনকি খ্ৰীষ্টানেও এনেকুৱা গলতি কৰিব পাৰে পতন হ'ব পাৰে আব্ৰামেও পতন হৈছিলে মিছৰ দেশত নামি যাওঁতে আশালৰ কাৰণে নামি গৈছিলে তেওঁ পতন হৈছিল আব্ৰামে কেইবাবাৰো পৰিছিল এবাৰ ঈশ্বৰৰ প্ৰতিজ্ঞা বিশ্বাস নকৰি চাৰাৰ লগত তেওঁ টোপনি একেলগে হৈছিলে আৰু ইছমাইলক জন্ম দিছিলে ঈশ্বৰৰ অবিশ্বাসী হোৱাৰ কাৰণে তেনেকুৱা আব্ৰামৰো পতন হোৱা কেইবাটাও উদাহৰণ আছে এতিয়া আমি মটন যুগত তিনি অধ্যায় নম্বৰ চাইছোঁ চলমনৰ পুতুৰৰ কথা শুনিলোঁ ডিমাৰ কথা শুনিলোঁ নটৰ কথা শুনিলোঁ খ্ৰীষ্টান বৰ্ণ এগেইন হ'লেও বৰবাদ হ'ব পাৰে খ্ৰীষ্টান বাইবেলে সেইটো কৈছে দূৰ হৈ যাব পাৰে
নম্বর যিকোনো ঈশ্বৰৰ পৰা যত্ন পোৱা হয় এওঁ পাপ আচৰণ নকৰে, কাৰণ ঈশ্বৰৰ বীজ তেওঁৰ অন্তৰত থাকে আৰু তেওঁ পাপ কৰিব নোৱাৰে, কাৰণ ঈশ্বৰৰ পৰা তেওঁৰ জন্ম হল। ইয়াৰ অৰ্থ কি? ঈশ্বৰৰ পৰা জন্ম পোৱা মানুহে কেতিয়াও পাপ নকৰে, তেনেহলে এইটো বুজাইছে। যিসকল ঈশ্বৰৰ পৰা জন্ম পোৱা হয় তেওঁলোক কেতিয়াও পাপ নকৰে, সঁচানে নেকি? তেওঁ পাপ কৰিব নোৱাৰে ঈশ্বৰৰ পৰা জন্ম পোৱাজন, এইটো কি বুলি ক'ব বিচাৰিছে? সকলো বিশ্বাসীৰে দুটা স্বভাৱ আছে, প্ৰত্যেকজন বিশ্বাসীৰে দুটা স্বভাৱ আছে, দুটা গুণ আছে, দুটা প্ৰকৃতি আছে। এটা নতুন সৃষ্টিৰ প্ৰকৃতি, ঈশ্বৰৰ পৰা নতুন সৃষ্টি, আৰু আনটো পুৰণা যিটো আদামৰ পৰা হোৱা প্ৰকৃতি। প্ৰত্যেকজনৰ লগত দুটা চৰিত্ৰ আছে আমাৰ প্ৰত্যেকৰ লগত। ঈশ্বৰে সৃষ্টি কৰা বৰ্ণ এগেনবিলাকৰ এটা নতুন সৃষ্টি আছে, নতুন পুৰুষ আৰু পুৰণা পুৰুষ, আদামৰ পৰা অহা পুৰণা মানুহজন, এই দুটা প্ৰত্যেকৰে লগত আছে। গতিকে ইয়াত কিছুমানে ভুল বুজে, তৰ্ক বিতৰ্ক কৰে প্ৰথম যোগন তিনিটা নৱপদত, তেনেহ'লে খ্ৰীষ্টানে কেতিয়াও পাপ কৰিব নোৱাৰে, খ্ৰীষ্টান মানে কেতিয়াও পাপ নকৰে, পবিত্ৰ স্বৰ্গদূত হৈ যাব, এনেকৈ কয় কিছুমান। কিন্তু বাইবেলৰ পৰা সম্পূৰ্ণ তেওঁলোকে ভুল শিক্ষা দিছে আৰু বাইবেলখন বিপৰীত কথা তেওঁলোকে কৈছে, বাইবেলৰ বাহিৰৰ কথা কৈছে। যিহেতু প্ৰথম যোগন একোটা আঠপদত কৈছে, আমি যদি পাপ নাই বুলি কওঁ তেন্তে আমি নিজকে নিজে মিছা মাতো আৰু ঈশ্বৰৰ আগত আমি নিজকে নিজে বোলাওঁ। প্ৰথম যোগন একোটা আঠপদত এনেকৈ কৈছে, আমাৰ পাপ নাই বুলি যদি কওঁ তেন্তে আমি নিজেই নিজকে ভুলাওঁ আৰু আমাৰ অন্তৰত সত্যতা নাই। পাপ নকৰোঁ বুলি আমি ক'ব নোৱাৰোঁ বৰ্ণ এগেইন হোৱাৰ পিছত। তেতিয়াহ'লে আমাৰ যদি পাপ নাই, আমি শুদ্ধ আছো, সেইটো ক'লে হয়। খ্ৰীষ্টিয়ান আচলতে তেওঁলোকক খ্ৰীষ্টৰ দ্বাৰা, খ্ৰীষ্টৰ লগত মৰিব দিয়া হ'ল। তেওঁ মৰা দিনাখন যিশু, খ্ৰীষ্টানবিলাক মৰিলে, ক্ৰুচত যিদিনা যিশুৱে মৰিছিলে, খ্ৰীষ্টানবিলাকো মৰিলে, হয়নে? মৰা দিনাখন যিশুৰ লগত, আৰু তেওঁ জী উঠা দিনাখন আমিও জগতৰ পৰা জী উঠিলো, নতুন জীৱন এটা আৰম্ভ কৰিবলৈ আমি পালোঁ, নতুন জীৱন এটা আমি পালোঁ, হয়, আমি এইটো বুজি পাইছোঁ। গতিকে পাপৰ পৰা দূৰ হৈ থকাটো, পবিত্ৰ জীৱন যাপন কৰাটো, সেইটো ঈশ্বৰৰ ইচ্ছা হয়। গতিকে তেওঁ আমাক, ঈশ্বৰে আমাক শক্তি দিছে যাতে আমি এনেকুৱা এটা জীৱন যাপন কৰিব পাৰোঁ, পাপৰ পৰা আঁতৰি পিনি জীয়াই থাকিব পাৰোঁ। প্ৰভুৱে খ্ৰীষ্টানক চলাই নিয়ে, পাপৰ পৰা আঁতৰি পিনি চলাই নিয়ে। কিন্তু প্ৰভুৱে এইটো কোৱা নাই যে খ্ৰীষ্টানে পাপ কৰাটো অসম্ভৱ বুলি কোৱা নাই। প্ৰভুৱে পাপৰ পৰা আঁতৰাবৰ কাৰণে চলাই নিয়ে, কিন্তু প্ৰভুৱে এইটো কোৱা নাই যে পাপ কৰাটো একদম অসাধ্য আৰু খ্ৰীষ্টানে কেতিয়াও পাপ কৰিব নোৱাৰে, সেইটো প্ৰভুৱে কোৱা নাই। সেইকাৰণে আব্ৰাহাম, বিশ্বাসৰ ভীৰ আব্ৰাহাম, তেওঁ মিছৰ দেশলৈ নামি গৈছিলে, নহয়নে? আমি মই ক'লো তেওঁ আকালৰ পৰা বাচিবৰ কাৰণে মিছৰলৈ নামি গৈছিলে, আৰু তেওঁ আকালত গৈ পিনি মিছা মাতিছে, মিছৰত মিছলীয়া মিছা কথা, নিজৰ ভাৰ্যাক তেওঁ ভনী বুলি কৈছিলে, বেলেগৰ আগত মিছা কৈছিল, আব্ৰাহামৰ দৰে এজন বিশ্বাসৰ ভীৰ মানুহ তেওঁ কৰিছিলে, মিছা কৈছিল। আৰু তাৰোপৰি ঈশ্বৰৰ প্ৰতিজ্ঞাক অবিশ্বাস কৰি পিনি হাগাৰৰ লগত গৈছিলে আৰু ইছমাইলক জন্ম দিছিল। জাকুবে নিজৰ ককায়ক এছক, নিজৰ দেউতাকক ঠগাইছিলে, ডাঙৰ জ্যেষ্ঠ পুত্ৰক, নিজৰ বাপেকক ঠগাইছিল, জাকুব ঠগবাজি কৰিছিল। দায়ুদে তেওঁৰ আৰ্মি সহসেনা উৰিয়াক মাৰি পেলালে আৰু উৰিয়াৰ পত্নীক তেওঁ নিজৰ কৰি ল'লে, উৰিয়াৰ ভাৰ্যাক নিজৰ কৰি ল'লে, দায়ুদে এইটো ভুল কৰিছিল। চলোমনে অনেক ব্যভিচাৰী পাপ কৰি
পিছত নিজেই দেৱদেৱী পূজা কৰা লোক হৈছিলে পিছৰ জীৱনত। আনকি পিতৰকো কপটীয়া বুলি বাইবেলত গালি পাৰিছিলে বহুত, সেই কপটীয়া মানুহ। বাইবেলত পিতৰেও এনেকুৱা কাম কৰিছিলে, কপটীয়া কাম, গালাতিয়া দুই ডাইৰেক্ট উল্লেখ আছে। বাৰাপ্পা আৰু পৌলৰ মাজতো বহু যুক্তিবাদী কাজিয়া হৈছে, আই কাজিয়া, তাৰ মাজত বাৰ্নাবাছ আৰু পৌলৰ মাজত, সেইকাৰণে তেওঁলোকৰ মাজতো বিভাজন হৈছিল, চিৰিয়াছ কাজিয়া, আৰু তেওঁলোকে ইটোৰ পৰা সেইটো বেলেগ হৈ গৈছিল, চেপাৰেট হৈ গৈছিল। কৰন্থীয়া মণ্ডলীত অনেক তেনেকুৱা পাপ হৈছিল যিয়ে নেকি নিজৰ আন এটা পাপ, চিৰিয়াছ পাপ আছিলে, নিজৰ বাপেকৰ মানুহজনীক গোটেকে লৈছিল, ছেকেণ্ড ৱাইফ মাহী মাকক গোটেকে বিয়া পাতিছিল বা একেলগে গৈছিল, কৰন্থীয়া মণ্ডলীৰ ভাই ভনী। গতিকে এনেকুৱা পাপ কৰা মানুহবিলাকক ঈশ্বৰে কোবোৱা বহুত কাৰণ আছে, তেওঁলোকৰ পাপৰ কাৰণে ঈশ্বৰে তেওঁলোকক পিতন দিছিলে, তেওঁলোক দুৰ্বল হৈ গৈছিলে, বেমাৰী হৈ গৈছিলে, আৰু বহুতক মৃত্যু হ'বলৈ দিছিল, মৃত্যু হৈছিল। ইয়াত পাপ আচৰণ নকৰে বাইবেলত যিটো কৈছে, দুইটা অৰ্থত ক'ব বিচাৰিছে, পাপ নকৰে গ্ৰীক ভাষাত হেমাৰে চিনিং ওৱান্স, পাপ কৰি থকা, আৰু আমাৰে তানে অৰ্থটো পাপ অভ্যাসভাৱে কৰিয়ে থাকে। প্ৰথম যোগন তিনি হাজাৰ ছয়ৰ পৰা ন পদলৈ যিটো কৈছে যে ইয়াত এমাৰে তানে কৈছে, আৰু যোগন তিনি হাজাৰ প্ৰথম যোগন তিনি ন পদত ইয়াৰ অৰ্থটো হৈছে যিসকলে ঈশ্বৰৰ পৰা জন্ম পাইছে তেওঁলোকৰ নতুন প্ৰকৃতি আছে, নতুন প্ৰকৃতি থকাৰ কাৰণে তেওঁলোকে এই নতুন প্ৰকৃতিৰ নতুন স্বভাৱ ঈশ্বৰৰ পৰা পাইছে, এই নতুন জীৱনটো ঈশ্বৰে তেওঁলোকক গঢ় দিছে, এইটো পাপ কৰিব নোৱাৰে, সেইটোৱে কৈছে। প্ৰথম জীৱন তিনিৰে নম্বৰত কৰিব নোৱাৰে বুলি, পাপ কৰিব নোৱাৰে, কোনটো নোৱাৰে, আমাক যিটো নতুন সৃষ্টি কৰা হ'ল, নতুন পুৰুষ দিয়া হৈছে, নতুন কৰা হৈছে, সেই নতুন মানুহজনে পাপ কৰিব নোৱাৰে। আদামৰ পুৰণা মাংসটোৰ কথা কোৱা নাই, নতুন যিটো আমাক প্ৰকৃতি দিয়া হৈছে সেই নতুন প্ৰকৃতিয়ে পাপ কৰিব নোৱাৰে, হয় এইটো ইয়াতে কৈছে, হয় এই নতুন ঈশ্বৰৰ প্ৰকৃতি সেইটো কেনত চিনিত কেনত পাপ কৰিব নোৱাৰে। ইয়াৰ অৰ্থটো হৈছে ঈশ্বৰৰ বীজ আমাৰ তেওঁৰ অন্তৰত সিঁচি দিয়া হৈছে, যিসকলে উদ্ধাৰ পাইছে সেইকাৰণে তেওঁলোকে পাপ কৰি থাকিব নোৱাৰে। পাপ খ্ৰীষ্টানে পাপ কৰিব পাৰে পৰীক্ষাত পৰি খ্ৰীষ্টানে পৰিব পাৰে, কিন্তু এনেকুৱা ক্ষেত্ৰত তেওঁলোকে ইমিডিয়েটলি লগে লগে উঠিবলৈ চেষ্টা কৰিম, যদি পাপ হৈ যায় খ্ৰীষ্টানে লগে লগে পাপৰ পৰা উঠিবলৈ চেষ্টা কৰিম, কিন্তু তেওঁ বাৰে বাৰে জানি শুনি পাপত পৰি নাথাকে। যদি খ্ৰীষ্টান গাহৰি আৰু ভেড়াৰ মাজত পাৰ্থক্য চিনি পাব পাৰে, ভেড়া বোকাত পৰিলে জাপ মাৰি যিমান পাৰে বোকাৰ পৰা জোৰকে জাপ চেষ্টা কৰে, ভেড়া বোকাত পৰে কেতিয়াবা, ভেড়াটো খ্ৰীষ্টান হয়, খ্ৰীষ্টানে কেতিয়াবা পাপ কৰিব পাপত পৰে, কিন্তু তেওঁ পাপৰ পৰা ওলাবলৈ বহুত চেষ্টা কৰে। কিন্তু যোনে খ্ৰীষ্টান নহয় গাহৰি ই বোকাত পৰিলে আৰু ভাল পায় পাপ, আৰু পাপৰ লেটি পেটি খাই পাপত সোমাই যায়, পাৰ্থক্যটো এই নিশ্চয় ভেড়া আৰু গাহৰিৰ পাৰ্থক্যটো চিনি পাইছে আপুনি, নিশ্চয় খ্ৰীষ্টানে পাপ কৰিব পাৰে, কিন্তু আমি ভেড়া, আমি পাপৰ পৰা বাচিবৰ কাৰণে পটকৰে আকৌ আমি কি সিদ্ধান্ত লওঁ, ডিচিশ্যন লওঁ পাপৰ পৰা বাচি, লগে লগে ৰাইট ডিচিশ্যন আমি লৈ পেলাওঁ, আমি ভুল কৰিলে নাই নাই নহ'ব, আমি শুধৰণি লগে লগে হ'ব, কিন্তু গাহৰিয়ে বোকাতে ভাল পায়, যদি নতুন জন্ম পোৱা নাই সি পাপকে ভাল পাব, যদি ঈশ্বৰৰ পৰা জন্ম পোৱা হয় তেওঁ পাপৰ পৰা আঁতৰিবৰ কাৰণে ভুল কৰিলেও পটকৰে চেষ্টা কৰে, আৰু চেষ্টা কৰে ওলাই আহিব, গুচি আহে পাপ এৰিব বিচাৰে। ঠিক আছে, এইখিনি আছিলে আজিলৈ, ধন্যবাদ, ঈশ্বৰে মংগল কৰক, প্ৰাৰ্থনা কৰো। শেষত মৰমীয়াল দয়ালু ঈশ্বৰ আব্বা পিতৃ, ধন্যবাদ দিছো তোমাৰ বাইকৰ কাৰণে, আমি তোমাৰ লগত ফেলোশ্বিপত কেনেকে থাকিব লাগে প্ৰভু,
আমাক তুমি মাতিছা ফেলোশ্বিপ, তোমাৰ লগত সম্বন্ধ আমি যেন সদায় ৰাখিব পাৰোঁ প্ৰভু, আমাৰ কিবা কাৰণ ভুল হ'লেও যেন আমি মন পাল্টাব পাৰোঁ আৰু পাপ স্বীকাৰ কৰি ঘূৰি আহিব পৰা মানুহ পাৰোঁ, আৰু আমি যেন বহুত প্ৰাৰ্থনা কৰা মানুহ হওঁ, বাইবেল পৰা ফেলোশ্বিপত অহা বহুত কষ্ট কৰা মানুহ হওঁ, আমাক আশীৰ্বাদ কৰক, কাৰণ এলেহুৱা মানুহক চয়তানে নিজে বাহ বনাই লয়, চয়তানৰ বাহ হৈ যায়, গতিকে আমাক তেনেকুৱা হ'বলৈ নিদিব, তোমাৰ সাধুসকলক প্ৰত্যেকজনকে আশীৰ্বাদ কৰক, চোকা হ'বলৈ খ্ৰীষ্টিয়ানৰ খ্ৰীষ্টিয়ান আত্মিক জীৱনত ধনী হ'বলৈ চোকা হ'বলৈ আশীৰ্বাদ কৰক, দয়া বিচাৰি এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত কৰিছোঁ, আমেন। ঠিক আছে, ধন্যবাদ, ঈশ্বৰে সকলোকে মংগল কৰক, নমস্কাৰ, ইমানেই ঈশ্বৰৰ বাক্য।